আজি বরেণ্য শিল্পী ক্ষুধাগ্রন্থ ডক্টর ভূপেন হাজৰিকাৰ উপজা দিন। তার সমান্তরালকৈ আজি অসমৰ জনপ্রিয় শিল্পী চলকৰি খ্যাত কৃষ্ণমণি চুতীয়াৰো জন্মদিন, আর এই জন্মদিন উপলক্ষে ক্ষুধাকণ্ঠক স্মরণ করার লগতে তিনিচুকীয়াৰ টিলিঙা মন্দিরত পুৱা চাকি বন্তি জ্বলাই নেদেখাজনৰ ওচৰত আশীষ বিচৰা মাজতে মন্দিরৰ চৌহদত বৃক্ষরোপণ করে জনপ্রিয় শিল্পী কৃষ্ণমণি চুতীয়াই। তার পাছতেই মন্দিরত থকা দীন দরিদ্রসকলক অন্নদান করার উপরও দুলিয়াজনৰ বিশেষভাবে সক্ষম ছাত্র ছাত্রীসকলৰ মাজত কেক কাটি গীত পরিবেশন করে নিজের জন্মদিন পালন করে শিল্পীগৰাকীয়ে। ইফালে কৃষ্ণমণি চুতীয়াক কাষত পাই উৎফুল্লিত হৈ পৰে বিদ্যালয়খনৰ বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলে। তাৰ মাজতে কিছুমানে নয়নৰ মণি কৃষ্ণমণিৰ জন্মদিন বুলি ভূপেন্দাৰ গীত মাতৰ লগতে ককাল ঘূৰাই না বিহু নাছিলে এইসকল ছাত্ৰ ছাত্ৰীয়ে। আনহাতেদি সাংবাদিকে কৃষ্ণমণিৰ গাত কেতিয়াকৈ মাহ হালধিৰ গোন্ধ পৰিব সোধাত ক'লে অতি শীঘ্ৰে ভাল খবৰটো পাব অসমবাসীয়ে। শিল্পী কৃষ্ণমণি চুতীয়ালৈ দুলিয়াজান সংবাদৰ পৰিয়ালৰ ফালৰ পৰাও থাকিল জন্মদিনৰ অফুৰন্ত শুভেচ্ছা। মইতো গান এটা গাই দিছোঁ আজি, যে আমি বেছিদিন নাথাকোঁ আৰু ময়ো যদি মৰি যাওঁ মোৰ পিছত যিদিনা মোৰ চিতা জ্বলি থাকিব তেতিয়া কি হ'ব আচলতে। তো সেইকাৰণে মই এটা গান কৰিছিলোঁ যে গলা গৈ আঁতৰি পোহৰাই পৃথিৱী শীতৰে সেমেকা ৰাতি বহুতক দিলা জীৱনৰ পথ পিছে তুমি পালানো কি। মই ছাৰ বাইদেউসকলৰ কাৰণে গানটো গাই গৈছোঁ, কাৰণ বাইদেউহঁতে যি ত্যাগ কৰিছে সেইটো বাইদেউহঁতে নিজেহে অনুভৱ কৰিব, আনে বুজি নাপায়। ভূপেন হাজৰিকাৰ জন্মদিনটো ভূপেনদাই সদায় মানুহৰ কাৰণে গান গাই গ'ল আৰু নিজৰ কথা কেতিয়াও নাভাবিলে। অসম আৰু অসমীয়া জাতিৰ কাৰণে গান গাই গ'ল, আমাৰ জাতিৰ পিতামহস্বৰূপ
ডক্টৰ ভূপেন হাজৰিকা আৰু মোৰ জীৱনৰ ক্ষেত্ৰতো তেওঁ মোৰ এজন গুৰু আৰু মোৰ পিতৃ সকলো। গতিকে ভূপেন দাই কৈছে যে মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনেনো কোৱা সমনীয়া মানুহে মানুহৰ বাবে।